नहीं आग बढ़ाए लोटस मैट जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G मैन फोर्स कॉन्डोम आरु इंडिका इजी हेयर कलर ভয় কৰা বিধৰ তিৰোতা এনেও নহয় কিন্তু আপোনালোকৰ দৰে সচেতন ল'ৰা থাকোঁতে দীপাৰ উচিত বিচাৰ কিয় নহ'ল আপোনালোকে সেই সময়তে দীপাক সাহস নিদিলে কিয় সেইবোৰ সময়ৰ কথা বাদ দিয়ক বাইদেউ কিন্তু আজি আৰু মনে মনে নাথাকো কাৰোবাৰ পৰা যদি কিবা প্ৰব্লেম পাইছ কামৰ পক্ষে দি দিলেই হ'ল এতিয়াতো তোৰ ইচ্ছা মতে চব কাম হ'ব তেনেকে খেদি দিব নোৱাৰো না এতিয়ালৈকে কোম্পানীৰ আটাইবোৰ কথা মোৰ কণ্ট্ৰলত অহাই নাই এতিয়া সিহঁত গুচি গ'লে ব্যৱসায়টো চলাব নোৱাৰিম নহয় সিহঁতে সেইটোৱে চান্স লৈছে শুনা পাৰ্মিতা তুমি সৰুবক বুজাই দিব লাগিব যে তুমি সৰুবৰ আদৰৰ বোৱাৰী একমাত্ৰ তুমিয়েই মৰমৰ বোৱাৰী মামীৰ মনত কিবা এটা ভয় সোমাইছে জানেনে ভয় কিহৰ ভয় কাৰ কাৰণে ভয় কৰিছে নাজানো কিন্তু সিদিনা মোক মামীয়ে কৈছিলে মানে মামীৰ বোলে ৰুমৰ পৰাই ওলাবলৈকে ভয় লাগে ঠিক আছে প্ৰথমতে তুমি মোক ইয়াৰ মুখিয়াল মানুহখিনিৰ ওচৰলৈ লৈ বোলা ঠিক আছে বাইদেউ আহক মা মা বৰ্ণিল আৰু বৈদেহী ঘৰলৈ আহিম বুলি কোৱা নাইতো মিতা তোমাৰ এই তিতা কথাবোৰ শুনিলে মোৰ মূৰটো গৰম উঠি যায় মই আছো কিহৰ চিন্তাত তেওঁক অমংগলে কথাবোৰ ওলাবলৈ আহিছে তেনেহ'লে আপোনাৰ টেনচনটো কিহত সেইটো ক'বতো কালিৰ পৰা জেকিৰ বাপেক ঘৰত নাই মানুহটো ঘৰতো নাই মোবাইলৰ চুইচো অফ কলে গ'লনো কলে গ'ল গম পোৱা হ'লে মই ইমান চিন্তা নকৰিলোহেঁতেন কালি ইমান দিনৰ মূৰত ঘৰলৈ গ'লোঁ মানুহটো নাই বুজিছা ক'ত গ'ল জানো এই ক'ৰবালৈ গৈছে চাগে আহিব আৰু এনেও দেখোন আপুনি পাপাৰ লগত নাথাকে পাপা ঘৰত থাকে নাথাকে আপোনাৰনো কি আহে যায় যিহে একাচেকা মানুহ ঘৰে মাটিয়ে বিক্ৰী কৰি যদি গাঁৱৰ ঘৰত সোমাই আছেগৈ বিয়াৰ ইমান বছৰ হ'ল মানুহটোক মই লাইনত আনিব নোৱাৰিলোঁ উমা আপুনি পাপাৰ লগত কেলে নাথাকে কেনেকৈ থাকিবা মানুহজন ইয়ালৈ আহিবও লাগিব নহয় ইমান জোৰ কৰিলোঁ যে সেই ঘৰটো ভাড়া দি দিয়া আমি তিনিটা ইয়াতে থাকোঁ নাই তেওঁ সেই ঘৰৰ মুখ এৰিব নোৱাৰা তেনেহ'লে আপুনিয়ে পাপাৰ লগত গৈ থাকিব লাগিছিল ৱা এইবোৰ কোনে চম্ভালিব আপুনিনো কি চম্ভালি আছে চবটো জেকিয়ে চাইছে আৰু এতিয়াতো ময়ো আছোঁ তাৰমানে তুমি মোক ইয়াৰ পৰা পঠিয়াব বিচাৰিছা না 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 সেইটো নহ'ব দেই মই ইমানখিনি মেনেজ কৰি ইয়াতে দখল দিছোঁ মই ইয়াৰ পৰা নাযাওঁ দেই মই এইটো ক'ব বিচৰা নাই মা আপুনি পাপাৰ লগত থকা উচিত পাপা কেনেকৈ অকলে এৰি দিব লাগিব যি মানুহে নিজৰ উন্নতিৰ কথা চিন্তা নকৰে সেই মানুহে এনেকুৱা শিক্ষা পাবই লাগে পাপা চাগে অকলে থাকিবলৈ বেয়া পায় কৰবালৈ গুচি গৈছে তেওঁ য'ত যায় যাওক মোকতো খবৰ এটা দি যাব পাৰে কিন্তু এতিয়া কৰিব কি থানাত খবৰ দিব লাগিছিলে নেকি নালাগে নালাগে এতিয়া থানা চানাৰ ঝেমেলা ল'ব নালাগে আগতে বিচাৰ খুচাৰ কৰি চাওঁ ৰ'বাচোন ক'ত বিচাৰিব মোৰ হাতত মানুহ এজন আছে বৰ ভাল মঙল চাই জানা মঙল চাই চব কথা কৈ দিব পাৰিব ময়ে আপোনাৰ ওচৰলৈ যাম বুলি ভাবিছিলোঁ আচলতে কি জানে আগতে
আপোনাক সেই ডাক্তৰে হওক বা পঞ্চায়তৰ ছেক্ৰেটাৰী হওক ঘৰ চাহ একাউণ্ট নোখোৱাকৈ কিন্তু চাকৰি জইন কৰা কোনো ৰেকৰ্ডেই নাই। তাৰমানে পোন প্ৰথমবাৰৰ বাবে ময়ে ৰেকৰ্ড ভংগ কৰিলোঁ নেকি? হ'লেও দেৰিকৈ অহাৰ বাবে খং নকৰিব। খং কি কৰিব? আপুনি মহিলা মানুহ এগৰাকী, কোনোবা এটা লগ নোহোৱাকৈ দূৰ অকলে ঘূৰি ফুৰিব নোৱাৰে। আপুনি মোৰ সমস্যাটো বুজিছে আৰু সেইবাবে মই দীপাক মোৰ লগত লৈ লৈছোঁ। অঁ, আৰু এটা কথা ছাৰ, এওঁ দীপা আজিৰ পৰা মোৰ লগতে থাকিব। তাই বোলে আপোনাৰ ছাত্ৰী আছিল, মোক আপোনাৰ কথা কৈছে। কিন্তু এটা কথা হ'ল নহয়, তাই আকৌ তাত থকাত বহুতো আপত্তি। অঁ, সেইবাবে মই আপোনাৰ ওচৰলৈ আহিছোঁ। আচলতে আপোনাৰ দৰে ইমান জনা বুজা মানুহ এই অঞ্চলটো থকাৰ পিছত এনেকুৱা কথাবোৰ আহিবই নালাগিছিল। এইৰ ওপৰত জানো আপোনালোকৰ দায়িত্ব নাই ছাৰ। আপুনি মোক ছাৰ বুলিলে? আপোনালোক শিক্ষক মানুহ, মোক শিক্ষাদান নিদিলেও এতিয়াৰ পৰা জানো মোক দিহা পৰামৰ্শ নিদিব। আৰু মইতো আপোনাৰ ছোৱালীৰ বয়সৰ, আৰু এতিয়াৰ পৰাতো মই আপোনাৰ অঞ্চলৰে মানুহ। সকলোৱে আপোনাক ছাৰ বুলি মাতে, গতিকে মোক জানো তাৰ পৰা বঞ্চিত কৰিব। আপোনাৰ দৰে ডক্টৰ মানুহ পোৱাটো আমাৰ সৌভাগ্য। আচলতে এনেকুৱা এটা অঞ্চললৈ আহিব পোৱাটো মোৰ বাবে সৌভাগ্য ছাৰ। অঞ্চলটো কোনোমতে মই ধৰি ৰাখিছোঁ, দুই এজনে মাজে মাজে ভাগ ভাগ কৰিব বিচাৰে। অৱশ্যে আমাৰ অঞ্চলটোত দুই এজন বেয়া মানুহ নথকা নহয়। মই আপোনাৰ কথাটো বুজিছোঁ, আৰু সেই দুই এজন বেয়া মানুহৰ বাবেই দীপাৰ দৰে ছোৱালীবোৰৰ আজি এই অৱস্থা হয়। কিন্তু আপোনাৰ দৰে মানুহৰ পৰা যদি আমি সহায় পাওঁ, তেন্তে দীপাক আমি এক নতুন জীৱন দিব নোৱাৰিম জানো? মই আচলতে বুজি পোৱা নাই, খালি দিনকাই নিজ মুখে কৈ আহিল আৰু আজি তাৰ কথা বদলিল। সি ইমান সাহস ক'ৰ পৰা পাইছে জানো? স্বয়ং ডাক্তৰনীৰ পৰা। তাইক ইয়াৰ পৰা খেদা কিবা এটা দিহা কৰিব লাগিব। মই এটা কথা বুজি পোৱা নাই, তই তাইৰ পিছত ইমানকৈ কিয় লাগি আছো? তই আচলতে বুজি পাইছ, তই মোৰ সমস্যাটো বুজিবলৈহে চেষ্টা কৰা নাই। কিন্তু তাই ইয়াত থাকিলে তোৰ কি সমস্যা হয়? চা দীপু, অযথা প্ৰশ্ন কৰি মোৰ টেমা গৰম নকৰিবি। মোৰ শেষ কথা, দীপা তাত থাকিব নোৱাৰে আৰু মই তাইক তাত থাকিব নিদিওঁ। কিয়? তাইৰ দৰে এজনী ছোৱালী মেডিকেল কেম্পাছত থকাটো মই নিবিচাৰোঁ। তাই তাত নিজে থকা নাই নহয়, বাইদেৱে তাইক তাত ৰাখিছে আৰু তাই তাত থকাটো মই বিচাৰোঁ। চা, তাইৰ লগত লাগি থাকিলে তাইৰতো লোকচান হ'বই, কিন্তু তোৰো একো লাভ নহ'ব। চব কথা লাভ লোকচান চোৱা নাযায়। তাইৰ লগত মোৰ জেদ কি তোক নতুনকৈ কোৱাৰ প্ৰয়োজন নাই, গতিকে মোৰ কামত তই বাধা নিদিবি। কিন্তু বাইদেউৰ লগততো তোৰ একো জেদ নাই আৰু আমাৰো নাই, গতিকে তোৰ জেদৰ কাৰণে আমি বাইদেউক হেৰুৱাব নোখোজো। কোনদিনাৰ বাইদেউ? কিহৰ বাইদেউ? বাহ, হঠাৎ আহা ডাক্তৰনী এজনী তোৰ একেবাৰে হেৰুৱাব নোৱাৰ বাইদেউ। তাই এজনী ডাক্তৰনী আৰু লাগ বুলিলে তেনে এজনী ডাক্তৰনী তই য'তে ত'তে পাবি, কিন্তু লাগ বুলিলে তই মোৰ দৰে এটা বন্ধু তই বছৰ বছৰ বিচাৰিলেও নাপাবি। অৱশ্যে গাভৰু হৈ থকা ডাক্তৰনীটো বাইদেউ বনাই ল'ব পাৰিলে ভৱিষ্যতে তোৰ লাভ হ'ব। বৰুণ, তেনেকুৱা লেতেৰা কথা নক'বি, তোৰ দৃষ্টিৰ লেতেৰাৰ কাৰণে তই মোকো তেনেকুৱা দৃষ্টিৰে চাইছ। তই মোৰ বন্ধু আৰু কিবা কাৰণত তোৰ স্খলন ঘটিলেও তাৰ পৰা উভতাই অনাটো মোৰ দায়িত্ব। তোক পানীৰ পৰা তুলিবলৈ যাওঁতেই তই যদি মোকেই গবা মাৰি ধৰ, তেন্তে মই তোক বচাবলৈ যোৱাটো মোৰ মূৰ্খাবীৰ বাহিৰে একো নহয়। এটা কথা মনত ৰাখিবি, আজিলৈকে তোৰ মোৰ পৰা একো ক্ষতি হোৱা নাই, কিন্তু আজি যদি তই মোৰ কথাখিনি নুশুন বা মোৰ পৰা আঁতৰি যাও, মোৰ একো ক্ষতি নহয়, ক্ষতি বৰঞ্চ তোৰেই হ'ব। তোমাক গালি পাৰিবলৈ নকওঁ নহয়, তুমি যদি ভালদৰে খোৱা মেলা নকৰা কেনেকৈ হ'ব? তুমি দুৰ্বল হৈ যাবা নহয় নাখালে, সেইকাৰণে মই তাইক জোৰ কৰি খোৱাবলৈ কওঁ। আকৌ কথা মোক দুজন মাজে যেনেকে ক'লেই মোৰ খঙে উঠিছে। মই বোলো এই কথা মোৰ আগত নক'বা। দীপাক মই সৰুৰে পৰা পাইছোঁ, তাইৰ স্বভাৱ চৰিত্ৰৰ বিষয়ে মই জানো, মোৰ চকুত কোনেও ধূলি মাৰিব নোৱাৰে। ল'ৰা ছোৱালীৰ লগত যুঁজি যুঁজি আজি মই এইখিনি পালোঁ। এতিয়া মোক আজি কাৰোবাৰ চৰিত্ৰৰ বিষয়ে বুজাবলৈ আহে, তাকো আকৌ মোৰে ছাত্ৰ। আপোনাক আৰু কোনোবাই বুজাব পাৰেনে ছাৰ?
ঠিক আছে, আজিলৈ আমি উঠো দিয়া। আপুনি আমাক সাহস দিছে যেতিয়া মই আৰু দীপাই আৰু কালৈকো ভয় নকৰোঁ। ৰ'ব, এনেকৈ যাওঁ বুলিলে যাব নোৱাৰা নহয়, চাহ একাপ খাব লাগিব। অ'ৰা, এই শুনিছানে? অ'ব, খোৱা মেলা কৰিলা? কৰিলোঁ। মই নাখাওঁ বুলি ক'লে কাম কৰা ছোৱালীজনীয়ে যে মোক কিমান গালি পাৰে, মোৰ বৰ খং উঠে জানা। তাইক ময়ে কৈছিলোঁ, মানে মই তাইক কৈছিলোঁ বৌয়ে যদি খোৱা মেলাত দিগদাৰ কৰে তেনেহ'লে জোৰ কৰি খুৱাই দিবি। বুজিছোঁ, তাৰমানে তুমিয়ে মোক তাইক গালি পাৰে বুলি কৈছা। তুমি মোক বেয়া পোৱা, সেইকাৰণে গালি পাৰিবলৈ কোৱা। বেয়া পোৱা তুমি মোক, বহুত বেয়া পোৱা। নাপাওঁ বৌ, মই তোমাক কিয় বেয়া পাম? মই জানো তোমাৰ নিজৰ মানুহ নহয়, মই তোমাক অকণো বেয়া নাপাওঁ। তেনেহ'লে মোক গালি পাৰিবলৈ কিয় কৈছা? তোমাক গালি পাৰিবলৈ নকওঁ নহয়, তুমি যদি ভালদৰে খোৱা মেলা নকৰা কেনেকৈ হ'ব? তুমি দুৰ্বল হৈ যাবা নহয় নাখালে। সেইকাৰণে মই তাইক জোৰ কৰি খোৱাবলৈ কওঁ আকৌ। মোৰ দেখোন খাবলৈয়ে মন নাযায়, অকলে অকলে জানা, একোকে খাবলৈ মন নাযায়। মোৰ মনটো বৰ বেয়া লাগি থাকে অ। কিয়নো বেয়া লাগে বৌ? মোলৈ চোৱাচোন, মোৰ মানুহজন তিনি চাৰিদিন ধৰি ঘৰত নাই, তথাপিও মই ধৈৰ্য ধৰি আছোঁ। প্ৰদীপ ক'লৈ গ'ল? নাজানো ক'লৈ গ'ল, বৰ চিন্তা হৈছে জানানে। চিন্তাতে মই মানুহজনী শুকাই গৈছোঁ, তথাপিতো মই ধৈৰ্য এৰি দিয়া নাই। অঁ, ধৈৰ্য নেহেৰুৱাবা, ভাল দিন আহিবই, ময়ো ধৈৰ্য ধৰি আছোঁ, ভাল দিন আহিবই। অঁ, আহিবনে বাৰু? আহিব, ভাল দিন আহিব, আহিব। মই এটা কথাই বুজি নাপালোঁ, তোমাৰ কিবা আছে নে নাই? আই মিন, তুমি কি কৰা? তুমি কি কৰা? এই আটাইবোৰৰ মালিক কোন? বৰঠাকুৰ কোম্পানীজৰ মালিক মই নহয় জানো? তুমি যদি মালিকেই, তেতিয়াহ'লে তোমাৰ ইচ্ছামতে একো এটা নহয় কিয়? 50,00,000 এটা মোৰ একাউণ্টত ট্ৰান্সফাৰ কিয় কৰিব নোৱাৰা? ইমান ডাঙৰ এমাউণ্ট এটা মই তোমাক কেনেকৈ দিওঁ? ইমান হিউজ এমাউণ্ট এটা তুমি খুজিবই নালাগে। হিউজ এমাউণ্ট? মই কি হিউজ এমাউণ্ট খুজিলোঁ? বৰঠাকুৰ কোম্পানীজৰ কাৰণে 50,00,000 এটা ডাঙৰ কথা নহয়তো। 1 crore টকা খোজা নাই নহয় মই। ডাঙৰ এমাউণ্ট এটা তোমাৰ একাউণ্টত লাগে কিয়? কিয় লাগে মানে? মোৰ খা খৰচ একো নাথাকে নেকি? আৰু সৰু সৰু বস্তুৰ কাৰণে মই কি তোমাৰ আগত হাত পাতি থাকিম নেকি? এটা খালী একাউণ্ট লৈ পেলাই মই বহি থাকিব নোৱাৰো। ৰ'বাচোন, মই চাওঁ, কিমান পাৰো মেনেজ কৰি তোমাৰ একাউণ্টত ট্ৰান্সফাৰ কৰাই দিম। কিমান পাৰো নহয়, পূৰাপূৰি 50 লাগিব মোক। অলপ বুজিব চেষ্টা কৰাচোন। বুজিছোঁ, ঠিকেই বুজিছোঁ। তুমি আৰু তোমাৰ মায়ে মোক বিৰাট ডাঙৰ ফাঁকি দিছা, আৰু সেই ফাঁকি দিয়ে তুমি মোক বিয়া পাতিছা। ফাঁকি দিছোঁ? কি ফাঁকি দিছোঁ? দিছা, বহুত ডাঙৰ ফাঁকি দিছা। এই আটাইবোৰ সম্পত্তি তোমালোকৰ বুলি তোমালোকে মোক ফাঁকি দিছা। মই এতিয়াহে সব বুজি পাইছোঁ, আচলতে তোমালোকৰ এইবোৰ একোৱেই নহয়, তোমালোকৰ একো অধিকাৰ নাই ইয়াত। আমাৰ নহয় যদি কাৰ? এইবোৰ সব তোমাৰ মামা দিগন্ত বৰঠাকুৰৰ, আৰু এতিয়াও তেওঁ বলিয়া হৈছে নেকি? তুমি মৰা মানুহ এটা গৃহবাৰ মালিক হ'ব পাৰে? সেইটোৱেতো হৈ আছে। নহ'লে এই আটাইবোৰ প্ৰপাৰ্টি লিগেলি তোমাৰ হাতলৈ অনাৰ কাৰণে তুমি কিবা কৰিব পাৰিছা জানো? চবটো ময়ে চলাই আছো না, এই ঘৰ, প্ৰপাৰ্টি, বিজনেছ আটাইবোৰ মোৰ আণ্ডাৰতে চলি আছে। য়েছ, তুমি চলাই আছা, তুমি চলাইহে আছা। ইউ আৰ জাষ্ট এন এমপ্লয়ী, তুমি এইবোৰ চলাই থকাৰ এজন কৰ্মচাৰী মাত্ৰ। নো, নেভাৰ, মই ইয়াত মাত্ৰ এমপ্লয় হ'বলৈ অহা নাই, মই আহিছোঁ ইয়াত এইবোৰৰ মালিক হ'বলৈ। এই বিশাল সাম্ৰাজ্যৰ সম্ৰাট হ'বলৈহে মই ইয়াত আহি পৰি আছোঁ। তেনেহ'লে এই সকলোবোৰৰ মালিকীস্বত্ব তোমাৰ হাতলৈ লিগেলি অনাৰ বাবে কিবা ব্যৱস্থা কৰা, তোমাৰ ইচ্ছামতে সকলো হ'ব লাগিব। তুমি এটা চহী কৰিলেই 40,00,000 লেনদেন হ'ব লাগিব, নহ'লে নহ'লে কি? নহ'লে দেৰ ইজ এন এক্সক্লুচিভ ডিল অনলি ফৰ ইউ ডাৰ্লিং। 50,00,000 টকা প্ৰত্যেক মাহে
মোৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰিব লাগিব। মনত থাকিব নহয়, এইটো অইন একো নহয়, মোক ফাঁকি দি বিয়া পতাৰ ফাইন। ঐ, দেওবাৰৰ দিনটোত এবেলা অকণমান ফ্ৰী পাওঁ, এতিয়া সেই পেচেণ্টখিনিৰ লগতে খাটি মৰিব নালাগিবনে? আৰু ফ্ৰী কেম্প যদি হয় তেতিয়াহ'লেতো আবেলি সময়লৈকেতো বেমাৰী ঘূৰি থাকিবহি আহি। অঁ, তেনেহ'লে বাইদেউ কৈ দিওঁ আপুনি নোৱাৰে বুলি, চাকৰি খাব বিচাৰিছোঁ। কিনো পিটিকি থাকে এই ফোনটো? তই এইবোৰ বুজি নাপাবি, বুজিছ? এতিয়া তোৰ সেই ডিজিটেলৰ যুগ, তই এই ফোনটোত এনেকে এটা টিপা মাৰিবি, গোটেই পৃথিৱীখনৰ খবৰ আহি তোৰ সন্মুখত হাজিৰ। এইয়া হাজিৰ বুলি কওঁতে মনত পৰিল নহয়, দেওবাৰে যে পাতিছে, দেওবাৰে যে মেডিকেল কেম্প পাতিছে, তাত আপোনাক হাজিৰ হ'বলৈ বাইদেউ মনত কৰি দিব কৈছে। তোৰে বায়াৰজনীৰ পৰা শান্তি নোহোৱা হ'ল, বুজিছ? দেওবাৰে অকণমান ফ্ৰী পাওঁ, এই গোটেই দিনটোতো পেচেণ্টবিলাকৰ লগত খটুৱাই মাৰিব এতিয়া। এহ, ৰাইজৰ ভালৰ কাৰণে পাতিছে, এদিন খাটিব লাগিব আৰু, দহজনৰ ভাল হওক দিয়কচোন। ইহ, নিজৰ বেয়া কৰি সি দহজনৰ ভাল কৰিবলৈ যায়, কথা ক'বলৈ আহিছে। আপোনাৰ আৰু কি বেয়া হ'ল? ঐ, দেওবাৰৰ দিনটোত এবেলা অকণমান ফ্ৰী পাওঁ, এতিয়া সেই পেচেণ্টখিনিৰ লগতে খাটি মৰিব নালাগিবনে? আৰু ফ্ৰী কেম্প যদি হয় তেতিয়াহ'লেতো আবেলি সময়লৈকেতো বেমাৰী ঘূৰি থাকিবহি আহি। অঁ, তেনেহ'লে বাইদেউ কৈ দিওঁ আপুনি নোৱাৰে বুলি, চাকৰি খাব বিচাৰিছোঁ। অঁ, মই নোৱাৰোঁ কিয় খাম, মানে আপোনাৰ চাকৰি? ঐ, চাকৰি যদি খাবলৈ বিচৰা নাই, কেম্পৰ কথাটো মোৰ মনত আছে বুলি বায়েৰক কৈ যা, আৰু কবি যে ভূঞা এজন ছিৰিয়াছ কৰ্মচাৰী, সকলো কথাই মনত থাকে, বুজিছ? হ'ব দিয়ক। চোৱাচোন মম, তাই বাৰু মোৰ ৱাইফ হৈ এনেকৈ টকা ডিমাণ্ড কৰিব লাগেনে? টকাও টকা, 50 লাখ টকা, ইমানবোৰ টকা তাই কি কৰিব কোৱাচোন? তাকেইতো, মাইকী মানুহ এজনীক ইমান টকাৰ কিহৰ প্ৰয়োজন কচোন? মোৰে নাই, নাইটো নাই, চাৰি ভাগৰ এভাগো নাই। মই পৰা হ'লেতো দিলোঁহেঁতেন ন, কোম্পানীৰ মেনেজাৰজনক কওঁতে সি কয় যে কাম নকৰাকৈ আনৰ একাউণ্টত এনেকৈ টকা ট্ৰেঞ্চফাৰ কৰাৰ নিয়মেই নাই, বৰঠাকুৰ ছাৰে এইবোৰ কৰা নাছিল, গতিকে সিও নকৰে। এই মেনেজাৰটো কিন্তু বৰ বেছি বেছি হৈছে দেই, তাক সুধিবিচোন, সি মালিকৰ মতে কাম কৰিব নে মালিকে তাৰ মতে কাম কৰিব? তাক নোকোৱাকৈ আছো নে মই, ইমান দম দিলো, তাৰ এটাই কথা, ছিষ্টেম ব্ৰেক কৰি মই একো কৰিব। বালিত পৰি কান্দে जेल SPF 50, ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है, आइडिया 4G, मैन फोर्स कंडोम, आरु इंडिका इजी हेयर कलर।